নমস্কাৰ, বিশেষ খবৰৰ সৈতে ষ্টুডিঅ'ত মই বিদ্যুৎ গগৈ। আপোনালোকে চাই আছে পি আই নিউজ। অসমৰ মুখ্যমন্ত্ৰী এতিয়া ব্যস্ত। এতিয়া অসমৰ মুখ্যমন্ত্ৰীৰ সময় নাই। ৰাতিপুৱা সময়ত যদি অসমত, দুপৰীয়া হয়তো তেওঁ দিল্লীত দেখিব, সন্ধিয়ালৈ হয়তো ছত্তীশগড়ত, যিহেতু নৱেম্বৰত প্ৰায় 5খন ৰাজ্যত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন। এতিয়া প্ৰশ্ন হৈছে, হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰী হোৱাৰ সপোনত এনেদৰে ব্যস্ত নেকি বাৰু? এতিয়া অসমৰ মুখ্যমন্ত্ৰী খুবেই চৰ্চিত। অকল অসমতে নহয়, সমগ্ৰ ভাৰতবৰ্ষত হিমন্ত বিশ্ব শৰ্মা অতিকে চৰ্চিত হৈ পৰিছে। এতিয়া অতিকে ব্যস্ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। পলে পলে সলনি হৈ পৰে মুখ্যমন্ত্ৰীৰ ঠিকনা। এতিয়া যদি উত্তৰ দিশত, কিছু সময় পিছত দক্ষিণ দিশত, অৰ্থাৎ আজি যদি অসমত, হঠাৎ কাইলৈ দিল্লীত, দিল্লীৰ পিছত তামিলনাডুত, তক মুঠতে এতিয়া খুবেই ব্যস্ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ভাৰতৰ মুখ্যমন্ত্ৰী কিমান ব্যস্ত আমি নাজানো, নাজানো আন ৰাজ্যৰ মুখ্যমন্ত্ৰী সকলো কিমান ব্যস্ত। এই ব্যস্ততাৰ কাৰণ হ'ল, অহা নৱেম্বৰ মাহত দেশৰ মুঠ 5খন দেশত অনুষ্ঠিত হ'ব নিৰ্বাচন। মধ্যপ্ৰদেশ, ৰাজস্থান, ছত্তীশগড়, তেলেংগানা আৰু মিজোৰামত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন। তাকে লৈ সম্পূৰ্ণ ব্যস্ত শাসক বিৰোধী দুয়োপক্ষৰ ৰাজনীতি। কিন্তু আমাৰ মুখ্যমন্ত্ৰীৰ ব্যস্ততা অসমৰ জনসাধাৰণৰ নখ দৰ্পণত। সামাজিক মাধ্যমত সময়ে সময়ে আমাৰ মুখ্যমন্ত্ৰীয়ে আপ্লুত কৰিয়ে থাকে। কেতিয়াবা যদি মধ্যপ্ৰদেশৰ সভাত ভাগ লৈ ৰাহুল গান্ধীৰ পৰিয়ালক চন্দ্ৰযানত তুলি চন্দ্ৰযানৰ কথা কয়, কেতিয়াবা ছত্তীশগড়ৰ কংগ্ৰেছী মুখ্যমন্ত্ৰী ভূপেশ বাহালক ৰাজ্যখনৰ দুৰ্নীতিৰ বেহামেলা বুলি কয়। কোনোবা সময়ত কয় যে বাঘালে ঘৰে ঘৰে সুৰাৰ নৈ বোৱাই আছে। প্ৰধানমন্ত্ৰীয়ে যিটো সময়ত উন্নয়নৰ গংগা বোৱাইছে, সেই সময়ত সুৰাৰ নৈ বোৱাইছে বুলি থকা সৰকা কৰিছে ভূপেশ বাঘালক। শুনক মুখ্যমন্ত্ৰীয়ে কি কৈছে। विकास रूपी गंगा लाने का कोशिश करता है भूपेश बघेल जी, शराब लेने का कोशिश करता है, हर घर में शराब पहुंचाता है। बाकी मुख्यमंत्री लोग, प्रधानमंत्री लोग गंगा लाते हैं, गंगा माया को लाने का कोशिश करता है और भूपेश बघेल जी शराब को घर घर ले आने का कोशिश करता है। और आप छत्तीसगढ़ का नाम पूरे देश में নিজৰে অৱস্থা অথৈবচ অসমত মুখ্যমন্ত্ৰীয়ে আকৌ আনক সুৰাৰ দোকানৰ বাবে কৰে সমালোচনা। মুখ্যমন্ত্ৰীয়ে ভূপেশ বাঘালক সমালোচনা কৰিছে যে ছত্তীশগড়ত সুৰাৰ ঢল বোৱাইছে, কিন্তু তেওঁ অসমত এয়া কি কৰি আছে? ওপৰলৈ থোৱালে নিজৰ মুখতেই পৰে সেই কথা হয়তো অসমৰ মুখ্যমন্ত্ৰীজনে পাহৰি গৈছে। যিহেতু অসমত আজি সুৰাৰ যি হাৰত অনুজ্ঞাপত্ৰ দিয়া হৈছে, সেয়া এতিয়া অসমৰ বাবে গংগাজল নেকি?